নমস্কার, এই মুহূর্তত টাইমেটৰ সমূহ দৰ্শকৰ বাবে লৈ আহিছো এক ডাঙৰ খবৰ। কিয়নো গুৱাহাটীত যি ছাত্ৰীবাৰীৰ হত্যাকাণ্ড সংঘটিত হৈছিল, এগৰাকী ব্যক্তিক যি গুলিয়াই হত্যা কৰা হৈছিল আৰু চি চি টিভিত সমগ্ৰ দৃশ্য বন্দী হোৱা সেই হত্যাকাণ্ডৰ মূল অভিযুক্ত ডব্লিউ যাদৱক গুৱাহাটীলৈ অনা হৈছে। বিহাৰৰ পৰা লৈ অহা হৈছে গুৱাহাটীলৈ মূল অভিযুক্তক আৰু আৰক্ষীয়ে বিহাৰ আৰক্ষীৰ সহায়ত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে ছাত্ৰীবাৰীৰ হত্যাকাণ্ডৰ মূল অভিযুক্তক। বিমানেরে গুৱাহাটীলৈ অনা হৈছে কুখ্যাত অপরাধী ডব্লিউ যাদৱক। ছাত্ৰীবাৰী হত্যাকাণ্ডৰ মূল অপরাধী ডব্লিউ যাদৱ। নিশা বিমানেরে গুৱাহাটীলৈ অনা হৈছে ডব্লিউ যাদৱক। দিল্লী আৰু বিহাৰ আৰক্ষীয়ে সোমবাৰে পুৱতি নিশা গ্ৰেপ্তাৰ কৰিছিল যাদৱক। এ চি পি পৃথ্বীৰাজ ৰাজখোৱাৰ নেতৃত্বত তিনিজনীয়া আৰক্ষীৰ দলে জিম্মাত লৈছে অপৰাধীটোক। দিল্লী আৰক্ষীৰ পৰা জিম্মাত লৈ গুৱাহাটীলৈ অনা হৈছে ডব্লিউ যাদৱক। আৰু ডব্লিউ যাদৱক চাৰিদিনৰ বাবে ট্ৰান্সিট ৰিমাণ্ডত লয় ডব্লিউ যাদৱক। আজি আদালতত হাজিৰ কৰোৱা হ'ব কুখ্যাত অপৰাধী ডব্লিউ যাদৱক, যি ছাত্ৰীবাৰী হত্যাকাণ্ডৰ সৈতে জড়িত হৈ আছিল আৰু সেই হত্যাকাণ্ডৰ মূল অভিযুক্ত হয়। এক ভয়ংকৰ হত্যাকাণ্ডই সমগ্ৰ ৰাজ্য কঁপাই গৈছিল আৰু সেই হত্যাকাণ্ডৰ মূল অভিযুক্ত এই মুহূৰ্ততে দৃশ্যাংশ দেখুৱাইছোঁ টাইমেটৰ সমূহ দৰ্শকক। গুৱাহাটীৰ বিমানবন্দৰত আহি পোৱাৰ এই দৃশ্যাংশ এই মুহূৰ্তৰ গ্ৰেপ্তাৰ কৰি লৈ অহা হৈছে গুৱাহাটী অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি লৈ আনিবলৈ সক্ষম হৈছে ছাত্ৰীবাৰী হত্যাকাণ্ডৰ যিগৰাকী মূল অভিযুক্ত হয় সেই মূল অভিযুক্ত ডব্লিউ যাদৱক। বিভিন্ন ধৰণৰ প্ৰশ্ন সুধিবলৈ চেষ্টা কৰা হৈছিল এজন মূল অপৰাধী, কিন্তু দিল্লী আৰু বিহাৰ আৰক্ষীয়ে সোমবাৰে পুৱতি নিশা গ্ৰেপ্তাৰ কৰিছিল যি যাদৱক, সেই যাদৱক আজি গুৱাহাটীলৈ লৈ অহা হয়। এ চি পি পৃথ্বীৰাজ ৰাজখোৱাৰ নেতৃত্বত তিনিজনীয়া আৰক্ষীৰ দলে জিম্মাত লৈছে এই অপৰাধীটোক। আৰু এই মুহূৰ্ততে এই দৃশ্যাংশ দেখুৱাইছোঁ গুৱাহাটী বিমানবন্দৰত আহি পোৱাৰ সময়ৰ এই দৃশ্যাংশ। ছাত্ৰীবাৰীত যি হত্যাকাণ্ড সংঘটিত হৈছিল গুৱাহাটী মহানগৰীত, সেই ভয়ংকৰ হত্যাকাণ্ডৰ মূল অভিযুক্ত ডব্লিউ যাদৱ। ছাত্ৰীবাৰী হত্যাকাণ্ডৰ প্ৰতিটো দৃশ্য বন্দী হৈছিল চি চি টিভি কেমেৰাত আৰু সেই চি চি টিভি কেমেৰাৰ দৃশ্যৰ সহায় লৈ সেই প্ৰতিটো দৃশ্যৰ সহায় লৈ আৰক্ষীয়ে অভিযান চলাইছিল আৰু সেই অভিযানৰ অন্তত অৱশেষত ধৰা পৰিছে এই ঘটনাৰ মূল অভিযুক্ত আৰু বিমানেৰে গুৱাহাটীলৈ লৈ অনা হৈছে কুখ্যাত অপৰাধী ডব্লিউ যাদৱক। আৰু বিমানেৰে লৈ অহাৰ পিছত গুৱাহাটীত উপস্থিত হৈছেহি আৰু আজি আদালতৰ সন্মুখত হাজিৰ কৰোৱা হ'ব এই ছাত্ৰীবাৰী হত্যাকাণ্ডৰ মূল অভিযুক্ত ডব্লিউ যাদৱক।